নমস্কাৰ, আশা কৰোঁ সকলো ভালে আছে। সিদিনা আছিলে আমাৰ কটন ইউনিভাৰ্চিটিত HSসকলৰ ফ্ৰেছাৰ্ছ। ভাবিলোঁ তাৰে দুটামান মুহূৰ্ত আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। বিভিন্ন ধৰণৰ গীত নৃত্যৰ মাজেৰে নৱাগতসকলক এনেদৰে স্বাগতম জনোৱা হৈছে। এয়া মঞ্চত দিনটোৰ মুখ্য আকৰ্ষণ ভাগ্যব্ৰু আৰু মৃদুস্মিতা দিহিঙীয়া বা আমাৰ মাজত উপস্থিত থকাৰ বাবে তেওঁলোকক বহুত বহুত ধন্যবাদ। পুনৰবাৰ কৈছোঁ, এয়া HSসকলৰহে ফ্ৰেছাৰ্ছ। আমাৰ জেনেৰেল ফ্ৰেছাৰ্ছ অতি সোনকালে আহি আছে। লং ভিডিঅ' নে মিনি ব্লগ চাব বিচাৰে মোক এবাৰ কমেণ্টত জনাব। আৰু এয়া পাৰফৰ্মেঞ্চ অফ দ্য ডে, বহ্নী মাণ্ডাৰ গীতৰ শৰাই। শেষত ভাগ্যশ্ৰী বাৰ সৈতে একপি ফটো।